हेलो फ्रेंड्स, सोनाली लाइफस्टाइल यूट्यूब चेनेल सकुके स्वागत आपनलोर मजद आज एटा जोर कपूर मेखलाखन और चादर पारि केनेक सिलाय ताके देखा ओलाइछो। एलाउ बहुते सिलाब जाने जिसके नजाने सेसकाले सुविधार्थे आपनलोर मजद भिडिओटो आगबढ़ाइछो। बोलक तेन्ते भिडिओटो मजले आगबाहु। लो एतिया आपनार এইখিনি চাদৰৰ পাৰিখিনি জইন কৰি লম। চাদৰৰ পাৰিখিনি ধুনীয়াকৈ এটো সমান কৰি জইন কৰি লব। এনেকে ইয়াতে আপোনাৰ এতিয়া পাৰি ছটা লগোৱা হৈ গৈছে, তিনিটা তিনিটাকৈ। নাই এতিয়া পাৰিকেইটা এনেদৰে জইনকেইটা কাটি আপোনাৰ তিনিটা পাৰি হয়। আপোনাৰ চাদৰ পাৰিটো সদায় এই ফুলটোৰ আগডোখৰ পৰা লগাব লাগে। ধুনীয়াকৈ প্ৰথমডোখ এনেদৰে কৰি ল'ব। কৰাৰ পিছত এই ছাইডটো ধুনীয়াকৈ মুটুকি লৈ এনেদৰে ইয়াৰ একদম জোখৰ পৰা কৰিব। এইটো পাৰিটো লগাওঁতে সাৱধান হ'ব, এইফালে ছাইডটো আপোনালোকে টানি টানি নলগাব। যদিহে আপোনাৰ ছাইডটো টানি টানি লগায় তেতিয়া চাদৰৰ পাৰিটো কুচ খাব। এইটো আপোনাৰ সদায় নৰ্মেল জোখত ল'ব লাগে, মানে বেছি টানি দিব নালাগে। এতিয়া আপোনালোকে দেখিব পাইছে এটা চাদৰৰ পাৰি এটা ছাইড, মানে এটা ছাইডৰ ছাইডটো ফিলোৱা হৈ গৈছে। চাদৰখন দীঘল আছে, গতিকে আৰু চাদৰ পাৰিখিনি মেখেলাত দিয়া হয়, সেইটো কাৰণে মানে পাৰিটো অলপো দীঘল হোৱা নাই। মানে যিমান চাদৰখনৰ ফুলটো যিমানলৈকে আছে আপোনাৰ পাৰিটো সিমান দূৰলৈকে হৈ গৈছে। এইটো দেখিছে ধুনীয়াকৈ এটা ছাইডে, মানে ছাইডটো লগোৱা হৈ গৈছে। এতিয়া ভিতৰ ছাইডে চিলাম চাদৰখনক। ভিতৰ ছাইডে চিলাব লওঁতে ফাৰ্ষ্টতে আপুনি এইফালে ওপৰটো ধুনীয়াকৈ সমান কৰি ল'ব লাগিব। ধুনীয়াকৈ সমান কৰি এডোখৰতে চিলাইটো মাৰি ল'ব লাগিব। দেখিছে ধুনীয়াকৈ মই আগটো সমান কৰি লৈছোঁ। আৰু এই ভিতৰ ছাইডটো চিলাওঁতে সদায় এই ছাইডটো আপোনালোকে টানি নল'ব। এই ছাইডটো যদি বেছি টানি লয় তেতিয়া চাদৰৰ মানে ইটো আগলৈ কোচ খাবলৈ ধৰে। তাৰমানে এইটো বস্তু এনেকৈ সমান কৰি কৰি ধুনীয়াকৈ এনেকৈ মোহাৰি মোহাৰি ধুনীয়াকৈ লগাই যাব। আপোনালোকে দেখিব পাইছে মই এই ছাইডটো টানা নাই, মাজৰ ডোখৰ টানিহে পাৰিটো লগাই আহিছোঁ। লগোৱা প্ৰায় হৈ গৈছে। দেখিছে ধুনীয়াকৈ পাৰিটো
অলপ কুছ খোৱা নাই। যদিহে আপোনালোকে সাইডটো টানি টানি যদিহে পাৰিটো লগাই নহয় তেতিয়া কি হয় সাইডৰ মানে চাদৰৰ পাৰিটো কুছ খায়। আৰু চাদৰৰ পাৰিটো আপোনালোকে চাবচোন কুছ খালে মানে চাদৰখন দেখিবলৈ খুব বেয়া লাগে। আপোনালোকে ইয়াত ধুনীয়াকৈ দেখিবলৈ পাইছে এইটো চাদৰৰ পাৰিটো মানে অলপো কোচ খাই অহা নাই। এইটো দেখিছে এইটো এনেকৈ এইটো চাইডটো এনেকৈ ধুনীয়াকৈ মুটুকি ল'ব লাগে আৰু এফালত চাইডটো ধুনীয়াকৈ ফোল্ড কৰি ল'ব লাগে। মানে এনেকৈ মুটুকি লৈ আপোনাৰ চাদৰখনৰ যিটো মানে কাষৰি বুলি কয় বা আগত যিটো দিয়া থাকে ফুল সেই ফুলটোৰ পৰা লগাব লাগে। হয়তো আপোনালোকে যদি ওপৰৰ পৰা লগাই ভাল পায় ওপৰৰ পৰাও লগাব পাৰে কিন্তু কিছুমান যদি চুটি পাৰি থাকে তেতিয়াহ'লে তেতিয়া আগলৈকে মানে পাৰিটো নহয়গৈ। সেইটো কাৰণে পৰাপক্ষত সদায় ফুলটোৰ পৰাই পাৰিটো লগাব লাগে। চাদৰৰ পাৰি লগাওঁতে আপোনাৰ কোচ নোখোৱা মেইন কাৰণটো হ'ল প্ৰথমে ছাইডত পাৰিটো মানে পটিটো যেতিয়া লগাওঁ সেই পটিটো আপুনি লগাওঁতে ভালদৰে লগাব লাগে। পটিটো অলপ মানে চুটি হ'ল সেইটো কাৰণে আধালৈকেহে পাৰিটো লগাব লগা হ'ল। মানে এনেকুৱা কিছুমান হয় কিছুমান আপোনাৰ চাদৰত বৰ ধুনীয়াকৈ আহে পাৰিটো আৰু কিছুমান চাদৰৰ কি হয় পাৰিটো মানে কম আহে। সেইটো কাৰণে দেখিছে এতিয়া সেইফালৰ ছাইডৰ পাৰিটোৰ লগতে এইফালৰ ছাইডৰ পাৰিটো ধুনীয়াকৈ লগোৱা হৈ গৈছে। এতিয়া আমাৰ চাদৰৰ পাৰি লগোৱা কমপ্লিট হৈ গৈছে। এতিয়া আপোনাৰ মই আপোনালোকৰ মাজত এইটো দেখিছে দুটুকুৰা কৰি লৈছোঁ। আপোনালোকৰ ফুলটো যিমান ডাঙৰ সেইটো চাই তলৰ ফলছটো জইন কৰি ল'ব। দেখিছে দুটুকুৰা সমান চাইজত কাটি পেলাই মাজতে এইটো জইন কৰি ল'ব লাগিব কাৰণ মেখেলাখন যিমানটো জইন কৰা মাত্ৰ বহল হয় সিমানটো বহলৰ তলত লগোৱা ভইলটো পোৱা নাযায় গতিকে ভইলটো এনেদৰে জইন কৰি ল'ব লাগে। এইটো এনেকৈ কৰি চিধাকৈ এটা মাৰি অনা গৈছে। তাৰপিছতে আৰু এটা মেখেলাখনৰ তলৰ ভইলটোত কি কৰিব লাগে এনেদৰে কৰি আপোনাৰ চিধা ছাইডটোত ওপৰেদি এটা চিলাই মাৰি দিব লাগে নহ'লে কি হয় আমি মেখেলাখন পিন্ধোঁতে ভইলবিলাক ফাটি যোৱা দেখা যায় জইনবিলাক মানে ফাটি যায়। সেইটো কাৰণে এনেদৰে ওপৰেদি এটা চিলাই মাৰি ল'ব লাগে। চিলাইটো মই কেনেদৰে মাৰিলোঁ আপোনালোকে নিশ্চয় ধৰিব পাৰিছে। প্ৰথমতে জইন কৰি মাৰিলোঁ তাৰপিছতে আপোনাৰ ভইলটো ওপৰ ছাইডেদি এটা চিলাই মাৰি ল'লোঁ। এইটো মৰা হৈ গৈ ধুনীয়াকৈ জইন কৰি ল'ব। জইনটো এটা কথা ক'বলৈ পাহৰিলোঁ জইনটো সদায় আপোনাৰ চিধা ছাইডে নহয় ওলোটা ছাইডেহে মাজৰ জইনটো মাৰিব লাগে। এইটো এতিয়া দেখিবলৈ পাইছে এইটো চাং মেখেলাখনৰ জইনটো লগোৱা হৈ গৈছে। এতিয়া আমি তলৰ ভইলটো লগাম। ভইলটো লগাওঁতে কি হয় সদায় চিধা ছাইডৰ পৰা ভইলটো লগাব লাগে। যাম আপোনালোকে এটা লক্ষ্য কৰিব এই ভইলটো লগাওঁতে আপোনালোকে এই জইনটো আকৌ ভালদৰে চাই ল'ব। এই জইনটো আপোনাৰ মেখেলাখনৰ চিধা ছাইডটোৰ পৰা লগাম কিন্তু এই মেখেলাখনৰ জইনটো মানে ওলোটা ছাইডটো ওপৰ ছাইডে থাকিব লাগিব তেতিয়াহে আমি মেখেলাখন চিলাওঁতে মানে ওলোটা ছাইডটো ভিতৰ ছাইডে সোমাই যাব। এইটো দেখিছে এইটো জইন কৰাটো সেইটো ওপৰ ছাইডে দি ধুনীয়াকৈ এইটো এনেকৈ চাই ধুনীয়াকৈ
এটো এডখর লৈ পেলাই ধুনিয়াকৈ এটা জয়েন কৰি যাম। এটো দুটা বস্তু সমান কৰি পেলাই ধুনিয়াকৈ এতিয়া হলটো লগাই দিম। দেখিছে এটা এখনৰ মানে ভয়টো লগোৱা হৈ গৈছে। এতিয়া কি হয়, ইয়াতে আৰু এটা সিলাই মাৰিব লাগিব, তেতিয়া আপোনাৰ মেখেলাখনৰ ভয়টো মানে ফাটি নাযায়। এইটো বস্তু এনেকৈ লৈছে নহয়, লৈ আপোনাৰ এই তলৰ বস্তুটো মানে ভয়লটো চাইডে দি পেলাই ধুনীয়াকৈ ভয়লটো ওপৰত মাৰিব, মেখেলাখনৰ ওপৰত নহয়, ভয়লটো ওপৰে ওপৰে মানে তলৰটো তলৰ বস্তুটো ভয়ল চাই ভয়লৰ চাইডে তলৰ জইনটো মানে ভয়লৰ চাইডে কৰি পেলাই ধুনীয়াকৈ এটা চিলাই মাৰি ল'ব। সেই চিলাইটো মাৰিলে কি হয়, মেখেলাখনৰ মানে জইনটো সোনকালে ফাটি নাযায়। এফালে ভয়লটো দীঘল হৈ আছে, এই ভয়লটো এতিয়া কি কৰিব লাগিব, এনেদৰে মেখেলাখন ধুনীয়াকৈ কৰি এইটো বস্তু এনেদৰে ভয়লটো এফালে সমান কৰি ল'ব লাগিব। সমান কৰি লৈ এই বস্তুটো মানে যিডোখ দীঘল হৈছে সেইডোখ কাটি দিব লাগিব। এইটো কটাতে সাৱধান হ'ব, এই বস্তুটো খালি এই বস্তুটোৰ লগত মানে এফালে দি পেলাই কাটিব, তেতিয়া এই বস্তুটো সমান হ'লে এফালে কটাটো মানে ধুনীয়াকৈ সমান হৈ যাব। দেখিছে এডোখৰ বেছি হোৱাডোখ কাটি পেলাইছোঁ, আৰু এতিয়া আমি চাদৰখনৰ এফালেও ভইলটো জইন কৰি ল'ম। এইটো জইন এনেকৈ কৰিব লাগিব। এইটো কি হয়, এইটো বস্তু প্ৰথম আপোনালোকে যেতিয়া প্ৰথম চিলাব নহয়, এইটো চিলালে অলপ মানে ওপৰলৈ চিলালে অলপ প্ৰব্লেম হ'ব। এডোখৰত কি কৰিব, আপোনালোকে প্ৰথম এই মেখেলাখনৰ এই ফুলটো সমান কৰি ল'ব। এতিয়া মই তাৰমানে চিলাই হেৰি হৈ গৈছে যে, সেইটো কাৰণে এডোখৰ পৰাই মই লগাই আহিম। এইটো আপোনালোকক দেখুৱাৰ কাৰণে কৈছোঁ, আপোনালোকৰ সুবিধা হোৱাৰ কাৰণে। এইডোখৰ পৰা আপোনালোকে পৰাপক্ষত মেখেলাখন প্ৰথম এইফালৰডোখৰ নিচিলাব, এইডোখৰ পৰা চিলাই আহিব, তেতিয়া আপোনাৰ মেখেলাখনৰ তলৰ জইনটো মানে বেকা বেকি নহয়, আৰু মানে জইনটো ওপৰতল হৈ নাযায়। এতিয়া আমি এইডোখৰ পৰাহে লগাইছিলোঁ, এতিয়া এই বস্তুটো লগাম। এইটো বস্তু লগাওঁতে এইটো এনেকৈ কৰি ল'ব, এনেকৈ কৰি আপোনাৰ এই চিলোৱা আধা চিলোৱাৰ পৰা আনিব, আধা চিলোৱাৰ পৰা এনেকৈ ধুনীয়াকৈ এই বস্তুটো এতিয়া সমান কৰি আৰু এইটো চিলাই গ'লেই হ'ল। জইন কৰা হৈ গৈছে, এতিয়া আমি ভইলটো ওপৰ চাইডে চিলাম। এতিয়া ভইলটো চিলাওঁতে আমি কি কৰিম, এইটো বস্তু ধুনীয়াকৈ এইটো চাইডে এইটো বস্তু এনেকৈ কৰি ধুনীয়াকৈ সমান কৰি ল'ম, আৰু ওপৰ চাইডে এতিয়া ধুনীয়াকৈ এইটো এনেকৈ কৰি ল'ম। কৰি আপোনাৰ এইটো বস্তু দেখিছে ফুলটোতকৈ অলপ ওলাই থকাকৈ মুটুকিছোঁ বস্তুটো, আৰু ওপৰ চাইডে ইমানটোকৈ মুটুকিছোঁ। আপোনাৰ ফুলটো বহুত ডাঙৰ, গতিকে সেইটো কাৰণে হাফ ভইলহে দিছোঁ, মানে গোটেই ফুলকৈ যদি দিব লগা হয় মেখেলাখন বহুত গধুৰ হৈ যাব, মানে সেইটো কাৰণে ফুলটোৰ আধালৈকেহে ভইলটো লগাইছোঁ। এতিয়া আমি ওপৰৰ ভইলটো লগাই যাম। এইটো লগাওঁতে এটা কাম কৰিব, আপোনালোকে এই বস্তুটো ধুনীয়াকৈ সমানকৈ এনেকৈ কৰি ল'ব, কৰি ওপৰ বস্তুটো এনেকৈহে কৰিব, তলৰ মেখেলাখন টানি নিদিব। তলৰ মেখেলাখন টানি দিয়াৰ লগে লগে ভইলটো কোচ খাবলৈ মন কৰিব,
মেখেলাখনৰ ভয়লটো লগোৱা হৈছে মেখেলাখনৰ ভয়লটো ওপৰ তলৰ ভয়লটো অলপ কুছখোৱা নাই দেখি এটা ধুনীয়াকৈ দেখিবলৈ পাইছে তলৰ ভয়টো লগোৱা হৈ গৈছে এতিয়া তলৰ চাইডে চিলাম ওপৰ চাইডে কেনেকৈ চিলাওঁ চাই লওক মেখেলাখনৰ মানে মেখেলাখন প্ৰথম আপোনালোকে তলৰ ভয়টো লগোৱাৰ পিছত চাই ল'ব যে মেখেলাখন দীঘল আছে নে চুটি আছে যদিহে দীঘল থাকে ওপৰ ভয়টো অলপ ওপৰৰ পটিটো অলপ ডাঙৰকৈ মাৰিব এই মেখেলাখন দীঘল আছে সেইটো কাৰণে মই ওপৰ পটিটো অলপ ডাঙৰকৈ মাৰিছোঁ আৰু যদিহে আপোনালোকৰ মেখেলাখন চুটি থাকে তেন্তে ওপৰৰ পটিটো মৰাতে অকণমান সৰুকৈ মাৰিব মানে পাৰফেক্ট হৈছে কাৰণে এফালে অলপো কুচ খোৱা নাই পটিটো এতিয়া মেখেলাখন চিলোৱা কমপ্লিট হৈ গৈছে মানে